হয় অকল আমাৰ হাজো আৰক্ষী বুলি নহয়, আমাৰ সমগ্ৰ অসম আৰক্ষী যিকেইটা আমাৰ অধিনিয়ম কৰ্তৃপক্ষ, তেখেতসকলে বহুত প্ৰচেষ্টাৰে অসমখনৰ জনতাৰ বাবে যি সেৱা আগবঢ়াব বিচাৰিছে, এইটোৱেই আমি মূল লক্ষ্য বুলি ধৰি লৈ আমাৰ যি দায়িত্ব, সেইটো দায়িত্ব আমি পালন কৰিবলৈ চেষ্টা কৰি আছোঁ। যোৱাকালি আমি এটা ইনফৰ্মেশ্যন পাইছিলোঁ, স্পেচিফিক ইনফৰ্মেশ্যন, যে এই এৰিয়াত বহু ধৰণৰ তেনেকৈ গাঞ্জা বা অন্য অসামাজিক বস্তু ব্যৱহাৰ কৰি থকা বুলি এই ইনফৰ্মেশ্যনত আমি যোৱা ৰাতি উখুৰা পানীকাইটি গাঁৱৰ এঘৰ মানুহ ঘৰত আমি চাৰ্চ কৰিছিলোঁ, যাৰ ফলত আমি 65 কিলোগ্ৰাম গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু এজন ব্যক্তিক আমি আটক কৰিবলৈ সক্ষম হৈছোঁ। তেওঁৰ নাম হৈছে মিণ্টু আলী এলাইচ ওৰফে মজামিল বুলি কয়। তেওঁ বহুত দীৰ্ঘদিন ধৰি এই গাঞ্জা ব্যৱসায়ৰ লগত জড়িত বা গাঞ্জা ব্যৱসায় কৰি আহিছিল বুলি আমি জানিব পাৰিছিলোঁ। গতিকে তেওঁক আমি আটক কৰি সোধপোছ বা সোধা পোছা কৰাৰ বাবে আমি থানালৈ অনা হৈছে। আনুমানিক মূল্য প্ৰায় 5 লক্ষাধিক টকা হ'ব। গাঞ্জাৰ বৰ্তমান আমি যোনটো যি বস্তুবিলাকৰ ওপৰত আমি তীব্ৰ নজৰ বা তীক্ষ্ণ নজৰ ৰাখিছোঁ, এইবোৰ হৈছে ড্ৰাগছ, মদ, জুৱা, ভাং, যি নহওক বা সমাজ বিৰোধী যিকেইটা সেই আছিল, ব্যৱসায়ী আছিল, এইবোৰক আমি তীব্ৰ অভিযান চলাম বুলি আমি আশা কৰিছোঁ। বৰ্তমান আমি গাঞ্জাৰ ওপৰত বা ড্ৰাগছৰ ওপৰত এই তীব্ৰ অভিযানটো চলাম বুলি আমি অভিযান চলাইছোঁ। এখন বাহন কাৰ হয় আমি নাজানো, তেওঁৰ ঘৰৰ পৰাই আমি পাই আনিছোঁ, এইটো আমি হয়তো ভেৰিফাই কৰিব লাগিব কাৰ হয়, হয়তো এইটোৰ লগত জড়িত থাকিব পাৰে নাথাকিব পাৰে, এইটো আমি তদন্ত কালতে আমি ক'ব পাৰিম।